ভূমিক নির্মাণ হব লগা এই প্রকল্পটির মুঠ ব্যয় হয়েছে 15 কোটি টাকা। তেল আর প্রাকৃতিক গ্যাস নিগমের তরফের পরা এই প্রকল্পের সম্পূর্ণ ব্যয় বহন করা হয়েছে। আর আজি আনুষ্ঠানিকভাবে এই প্রকল্পটি ষোল্লজনীয়া বিরোধী দলে এতিয়া কোনো আর সিট তাত পোৱা নাই, অকল এটা দলকে সিট দিছে। গতিকে যেটো বিরোধীর মিত্রতা বলে কথা আসে সেইটো বর্তমান নাই বলে আমি কব পাৰোঁ। তেওঁলোকে এতিয়া আকৌ 2026 মিত্রতা করিম বলে কৈছে, গতিকে আমি 26লৈকে অপেক্ষা করি কি হয় কি নহয়। কা এইটো কথা ভুল করে কই আছে, কা আজি বলবৎ হওয়া নাই, কা বলবৎ হওয়া আজি 2 বছর আড়াই বছর হয়ে গেল। আজি তো নতুনক একো লোকসভা রাজ্যসভাত হওয়া নাই, কা বলবৎ হওয়াটো একটা পুরনি খবর, ইয়াত একো এইটো একো নতুন খবর নাই। এতিয়ার প্রায় যিসকলে ভারতীয় নাগরিকত্ব বিচাৰে আজিৰ পৰা তেওঁলোকে আবেদন কৰিব পাৰিব। আবেদন করলে আমি গম পাই যাম লাখ লাখ নে হাজার হাজার। মইতো প্রথমতে কৈছোঁ যে এনআরসিত আবেদন করা লোকক বাদ দি এজনো বাহিৰৰ মানুহ অসমত আহিব নোৱাৰে। আৰু এমাহৰ ভিতৰতে কাৰ কথা সঁচা ওলাই যাব, পোর্টেলতো এতিয়া আবেদন কৰিব লাগিব। আজি ইমান দিনে যিবিলাক কৈ আছিল লাখ লাখ মানুহ সোমাব, এতিয়া তেওঁলোকৰ কথা সঁচা হ'ব নে আমাৰ কথা সঁচা হ'ব অসমৰ মানুহে প্ৰমাণেই কৰিব পাৰিব। ভাষা সংস্কৃতি সব কোৱাটো হৈ গ'ল, আমি যিমান কৰিব কব লাগে কলো, এতিয়াতো প্ৰমাণৰ সময় আহি গ'ল। এতিয়াতো পোর্টেলটো ইণ্টাৰনেটত থাকিব, সকলোৱে পোর্টেলত আবেদন কৰিব পাৰিব। শিৱসাগৰ জিলাত কিমানে আবেদন কৰিলে, ডিব্ৰুগড় জিলাত কিমানে কৰিলে, কামৰূপ জিলাত কিমানে কৰিলে, ফটফটকৈতো ওলাই পৰিব। গতিকে 5জন শহীদৰ মৃত্যু, কাৰ শহীদৰ মৃত্যু উচিত আছিল নে অনুচিত আছিল, এতিয়াতো প্ৰমাণৰ সময় আহি গ'ল। না, মইতো প্ৰতিবাদকাৰীসকলক সন্মানেই কৰোঁ, কিন্তু এতিয়াতো সকলোকে মানুহে সুধিব নহয় যে লাখ লাখ সংখ্যাটো ক'ত গ'ল। এতিয়াতো আজিৰ পৰা আবেদন আৰম্ভ হৈ গ'ল, গতিকে এতিয়াতো গম পাই যাব যে আবেদন কৰিলে কিমানজনে আবেদন কৰিলে। ইয়াত যিটো এটা কৈ আছিল নহয় 20 লাখে আবেদন কৰিব, 15 লাখে কৰিব, এতিয়াতো সব সকলোৱে সকলোকে জবাব দিব লাগিব। মইতো জানাত শিৱসাগৰত 10জনেও আবেদন নকৰে। এতিয়াতো কোৱা হৈছিল একদম বাগানে বাগানে মানুহ আহি সোমাই যাব। গতিকে যোনে যিমান সেই সময়ত অসত্য কথা কৈছিল, যেনেকে সীতাই অগ্নিত থিয় হৈ নিজৰ সতীত্বৰ পৰিচয় দিছিল, তেনেকৈ এতিয়া আন্দোলনকাৰীসকলেও নিজৰ পৰিচয় দিব লাগিব। কাৰণ পোৰ্টেলতো আবেদন হ'ব, পৰিসংখ্যা সকলোৰে লগত থাকিব। আবেদন কৰে, আইন হোৱাৰ পিছত আন্দোলন কোনে কৰে? আইন হোৱাৰ পিছত মানুহ কোৰ্টত যায় যদি আইনখন বেয়া হয়। সেইকাৰণে মই কা বিৰোধীসকলকো সন্মান কৰোঁ, কা সমৰ্থকসকলকো সন্মান কৰোঁ, কিন্তু ৰাজনীতি আৰু সামাজিক জীৱনত থাকিলে মানুহে নিজৰ সততাৰ প্ৰমাণ দিব লাগে। এতিয়া পোৰ্টেলত আৰু 45 দিন পিছতে আমি গম পাই যাম আৰু সঁচাকৈ যদি লাখ লাখ আবেদন কৰে তাকতো ময়ো বিৰোধিতা কৰিম। স্যার লাস্টত এনে খবর ওলাইছে যে ভূপেন বৰাক খেলিব দিয়া হৈছে আৰু দেৱব্ৰত শইকীয়া, তেওঁলোকৰ পাৰ্টিৰ ভিতৰুৱা কথা মই নকওঁ। মই এটাই কথা কওঁ যে এইখন আমাৰ অসম বহুত দিনৰ মূৰত বিকাশ হৈছে, উন্নতি হৈছে, অসমত আন্দোলনৰ পৰিৱেশ এটা সৃষ্টি হ'ব নালাগে। এজনো যদি নতুন মানুহ সোমায়, প্ৰথমতো হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব। যদি অসমত এজনো নতুন মানুহ সোমায়, এনআরসিত নাম আবেদন কৰি নাম নোহোৱা মানুহকেইজনক বাদ দি এজনো যদি নতুন মানুহ সোমায়, প্ৰথম মোৰে গেৰেণ্টি, কাৰণ মইতো এইখন অসমৰে সন্তান। এতিয়া আন্দোলনকাৰীসকলৰ কথা সঁচা আছিল নে আমাৰ কথা সঁচা আছিল অসমৰ মানুহে 2 মাহতটো ক্লিয়াৰলি গমেই পাই যাব। গতিকে আজি ইমান দিনে মই 5 শ্বহীদৰ কথাত মনে মনে আছোঁ, কিন্তু 5 শ্বহীদৰ মৃত্যুৰ কাৰণ কোন তাৰ কথাও অসমৰ মানুহে 2 দিন পিছতে গম পাব। ডাটাটোতো স্যার ট্রান্সপারেন্ট হ'ব, ডাটাটোতো এনেকৈ ওলাই যাব। আপুনিতো যেনেকৈ আমি মাটিৰ পট্টা দিওঁ যে বসুন্ধৰা 2,30,000 মাটিৰ পট্টা দিলোঁ, তেনেকৈতো নাগৰিকত্বৰ প্ৰমাণ দিব, চাৰ্টিফিকেট দিব, দিলে ডাটাটো ওলাই যাব। এই যে ইমান দিন 20 লাখ 25 লাখ, কিছুমানেতো আবেগত কৌটিও কৈ দিয়ে, আৰু এজনো নতুন মানুহ সোমাব নোৱাৰে তাৰ গেৰেণ্টি মই আছোঁ। 14ৰ আগত সোমোৱা মানুহে আবেদন কৰিব আৰু মই বিশ্বাস কৰোঁ সেই সংখ্যাটো অতি কম হ'ব। অসমত কোনো এইটো চিন্তাৰ কোনো কাৰণেই নাই।
যিমান ডেইলি মানুষ জন্ম হয়ে আছে কারোবার পরিয়ালত এগারোজন বারোজন তেরোজন তার তুলনাত এটু একুয়েই নয়। সেইটো কারণে অবাবত আন্দোলন করব নালাগে। যদি আবেদনের পিছত সচাই বিশ লাখ আবেদন হয় সেইটো আন্দোলন তো ময়ও করি। অভিনন্দন, আপনার এজনী ছোৱালী জন্ম হয়েছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখনো জ